আপোনালোকক স্বাগতম জনাইছো আকৌ এটা নতুন ভিডিঅ'লৈ। আজি আমি বহুত দূৰ নহয়, আমাৰ ওচৰৰে আমাৰ গাঁৱৰে একমাত্ৰ এমই স্কুল দুদিনীয়া কাৰ্যসূচীৰে তেওঁলোকে ৰূপালী জয়ন্তী উদযাপন কৰিবলৈ ওলাইছিলে আৰু আজি তাৰ দ্বিতীয় দিন। আজি আমি তাতেই যাবলৈ ওলাইছো, বলক তাৰে পৰিৱেশটো আপোনালোকক দেখুৱাই। তো আমি ইয়াত উপস্থিত হৈছো, এতিয়া আমি ভিতৰলৈকে যাবলৈ চেষ্টা কৰিম। এওঁলোকৰ এইখন ৰূপালী জয়ন্তীৰ গেট বনাইছে আৰু আমি ইয়াৰ ভিতৰত সোমাবলৈ চেষ্টা কৰিছো। এইপিনে স্কুল আছে, বহুতখিনি মানুহ গেদাৰিং হৈছে আৰু অলপ পিছতে এওঁলোকৰ শোভাযাত্ৰাটো আৰম্ভ হ'ব। এওঁলোকৰ এতিয়া সাংস্কৃতিক শোভাযাত্ৰাটো আৰম্ভ কৰিবলৈ ওলাইছে আৰু আপোনালোকে সাংস্কৃতিক শোভাযাত্ৰাটো উপভোগ কৰক। এই বিদ্যালয়খনে ২০০০ চনত স্থাপন হৈ এতিয়া ২০২০ চনত আহি গৈছে। এনেই আমাৰ ২৫ বছৰত ৰূপালী জয়ন্তী উদযাপন কৰিব লাগিছিলে, কিন্তু মই জানিব পৰা মতে বিভিন্ন কাৰণত ৰূপালী জয়ন্তী উদযাপন কৰিব পৰা নহ'ল। যিয়ে নহওক আজি আৰু যোৱাকালিৰ পৰা যিটো উদযাপন কাৰ্যসূচী লোৱা হৈছে তাত ৰাইজৰ নিশ্চয় সহযোগ যথেষ্ট পাইছে। অদূৰ ভৱিষ্যতে বিদ্যালয়খনে ভালদৰে পৰিচালিত হৈ থাকিব আৰু স্থানীয় ল'ৰা ছোৱালীৰ কাৰণে যথেষ্ট সহায় সহযোগ হ'ব। আজি এই উন্মোচনৰ কাম মই কৰিবলৈ লৈছো। আজি এই পদযাত্ৰাৰ আৰম্ভণি হিচাপে মই এখন বিহুৱান পতাকাৰে মই জোকাৰি আপোনালোকক উন্মোচন কৰিছো। ইতিমধ্যে সাংস্কৃতিক শোভাযাত্ৰাটো অন্ত পৰিল আৰু এই শোভাযাত্ৰাত আমাৰ গাঁৱৰ সাংস্কৃতিক ফুটাই তোলাৰ চেষ্টা কৰা হৈছিলে। এয়া আপোনালোকক বিদ্যালয়ৰ ভিতৰৰ পৰিৱেশ দেখুৱাবলৈ চেষ্টা কৰিছোঁ। এইখনে চুলেকাটা এইখন মধ্য ইংৰাজী বিদ্যালয়, য'ত অসমীয়া আৰু বড়ো মাধ্যমৰ পাঠদান দিয়া হয়। যদিও এই বিদ্যালয়খনৰ আন্তঃগাঁথনি ইমান ভাল নহয়, তথাপিতো এই শিক্ষানুষ্ঠানৰ শিক্ষা খুবেই উচ্চ মানদণ্ডৰ। আৰু সৰস্বতী পূজা হেতুকে এয়া সৰস্বতী পূজাৰ মণ্ডপ তৈয়াৰ কৰিছিলে স্কুলীয়া ছাত্ৰসকলে। এতিয়া মোৰ লগত আছে এইখন স্কুলৰ প্ৰধান শিক্ষক। নমস্কাৰ, মই প্ৰধান শিক্ষক হিচাপে আজি ৰূপালী জয়ন্তী শুভ মুহূৰ্তত জনাব বিচাৰোঁ যে যোৱা 1988 চনৰ 30 ডিচেম্বৰৰ দিনা চুলিয়াকাটা অঞ্চলৰ সমূহ ৰাইজৰ প্ৰচেষ্টাত কেইজনমান উদীয়মান ডেকা আৰু বিশিষ্ট ব্যক্তিৰ সহযোগত
আমি চুলিয়াকাটা মধ্য ইংৰাজীখন যোৱা 1999 চনৰ 10 ফেব্ৰুৱাৰীৰ দিনা স্থাপন কৰিবলৈ সক্ষম হৈছোঁ আৰু এই অঞ্চলৰ অসমীয়া, বড়ো, গাৰো, নেপালী সকলোৱে মিলি আজিৰ এই বিদ্যালয়খনে 25 বছৰ গৰকা ৰূপালী জয়ন্তী বৰ্ষত অনুষ্টুপীয়াভাৱে দুদিনীয়া কাৰ্যসূচীৰে ৰূপালী জয়ন্তী বৰ্ষ পালন কৰিবলৈ লৈছোঁ। যোৱাকালি প্ৰায় 600 ৰাইজৰ উপস্থিতিত এক দীঘলীয়া শোভাযাত্ৰা কৰা হৈছে। এই মুকলি সভাখনত বিদ্যালয়ৰ 80জন ছাত্ৰ ছাত্ৰীৰ লিখনিৰ জৰিয়তে এখন বিদ্যালয়খনৰ স্মৃতিগ্ৰন্থ উলিওৱা হৈছে। অতি দুখেৰে ক'বলৈ বাধ্য হৈছোঁ যে সুদীৰ্ঘ 25টা বছৰেই বিদ্যালয়খনৰ আন্তঃগাঁথনিৰ ক্ষেত্ৰত কোনো ধৰণৰ পঞ্চায়তৰ পৰা বিধায়কৰ পৰা কোনো সহায় নোপোৱাত আজিলৈকে এই ভঙা চিঙা ঘৰটোতেই ছাত্ৰ ছাত্ৰীসমূহক পাঠদান দিবলগীয়া হৈছে। অতি পৰিতাপৰ বিষয় যে এই অঞ্চলৰ একমাত্ৰ অসমীয়া আৰু বড়ো মাধ্যমৰ চুলিয়াকাটা মধ্য ইংৰাজী বিদ্যালয়খনৰ প্ৰাক্তন সাংসদ চানচুমা ফুংগুৰ বিস্মৃতিদেৱৰ আৰু হেমেন দাসৰ এটি অনুদানৰ জৰিয়তে আমাৰ এই আন্তঃগাঁথনি যি ঘৰ, যি কাৰ্যালয় দি আজি এই 25 বছৰত ভৰি দিয়া বিদ্যালয়খনৰ এই অনুষ্টুপীয়া কাৰ্যসূচীৰে ৰূপালী জয়ন্তী বৰ্ষ পালন কৰিবলৈ লৈছোঁ। জয়ন্তী বৰ্ষ উদযাপনৰ যোগেদি মই বিভাগীয় কৰ্তৃপক্ষসমূহক, মাননীয় বিধায়ক, শিক্ষা বিভাগৰ বৰমূৰীয়াসকলক জনাব বিচাৰোঁ যে যাতে এই অঞ্চলৰ একমাত্ৰ অসমীয়া আৰু বড়ো মাধ্যমৰ বিদ্যালয়খনৰ আন্তঃগাঁথনিৰ লগতে ভৱিষ্যতৰ অনুষ্ঠানটোৰ প্ৰতি যিখিনি পাবলগীয়া অনুদান সেইখিনি যাতে সহায় কৰে তাৰ আশাৰেই মই মোৰ প্ৰধান শিক্ষকৰ বক্তব্য ইমানতে সামৰিছোঁ। এতিয়া সন্ধিয়া হৈছে আৰু সাংস্কৃতিক সন্ধিয়াৰ প্ৰগ্ৰামটো আৰম্ভ হৈছে। নেতাজীয়ে কৰা বুৰকি একো নহয়, তেওঁৰ আন্দোলন দেখিহে ব্ৰিটিছে কৰিছিল ভয়। লেন সকলোৱে কৰি পেন ললে নিজা নিজালে, কোনোবা মেঘালয়ে কোনোবা মৰা। প্ৰতিদিনে তুমি আহি বিয়ায়ে জীৱ তুমি ৰহণীয়াৰ মাৰে। এতিয়া আমাৰ লগত আছে গুৱাহাটী ইউনিভাৰ্চিটিৰ কোচ ৰাজবংশী এছ'চিয়েশ্যনৰ মুখ্য উপদেষ্টা ৰূপক দাস, আৰু তেখেতৰ পৰা এই অনুষ্ঠানৰ সাফল্যতাৰ পিছত তেওঁৰ মনোভাৱ জানিব বিচাৰিছোঁ। নমস্কাৰ। পোনপ্ৰথমে মই আমাৰ চুলিয়াকাটা মধ্য ইংৰাজী বিদ্যালয় ৰূপালী জয়ন্তী উদযাপন সমিতিৰ তৰফৰ পৰা আটাইকে আন্তৰিক শুভেচ্ছাৰ শুভকামনা জ্ঞাপন কৰিছোঁ। এটা অধ্যায় আছিলে 35 বছৰ আগত এটা বৌদ্ধিক আন্দোলন আৰু এটা শৈক্ষিক আন্দোলনৰ ফলত আজিৰ বিদ্যালয়খন এইটো ৰূপ পাইছে। যথেষ্ট কষ্ট আৰু ত্যাগৰ বিনিময়ত আজি আমি এই বিদ্যালয়খনৰ 25টা বছৰে মানৱ সম্পদ গঢ়াৰ এক ব্যতিক্ৰমী প্ৰতিচ্ছবি আমি দেখিবলৈ পাইছোঁ। যিসকল ব্যক্তিৰ ত্যাগ আৰু কষ্টৰ বিনিময়ত এই বিদ্যালয়খন স্থাপিত হৈছিল, সেইসকল ব্যক্তিক মই আজি এইখন মঞ্চৰ পৰাই
শ্ৰদ্ধা নিবেদন কৰিছোঁ আৰু সদৌতি শেষত মই বিদ্যালয়খনৰ শৈক্ষিক বাতাবৰণৰ লগতে এককজন প্ৰকৃত মানৱ সম্পদ গঢ় দিয়াৰ ক্ষেত্ৰত গুৰুত্বপূৰ্ণ ভূমিকা লওক বুলি আশা কৰি আৰু বিদ্যালয়খনৰ দীৰ্ঘ কামনা কৰি মই ধন্যবাদ জ্ঞাপন কৰিছোঁ। তো আজিৰ এই অনুষ্ঠান আৰু এই ভিডিঅ'টো ইমানতে সামৰণি মাৰিছোঁ। ভিডিঅ'টো চোৱাৰ বাবে আপোনালোকক ধন্যবাদ জনাইছোঁ। আগলৈকে এনেকুৱা ভিডিঅ' চাই থাকিবৰ বাবে মোৰ চেনেলটোৰ লগত সংযোগ হৈ থাকক। ধন্যবাদ।